নমস্কাৰ বন্ধুসকল, ভোটদান কৰাটো আমাৰ সকলোৰে অধিকাৰ। ঠিক সেইদৰে ৰাজনৈতিক দল নিৰ্বাচন কৰাটো আমাৰ সকলোৰে অধিকাৰ। গতিকে বন্ধুসকল, আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম অসমৰ শিল্পীসকলে কোনটো ৰাজনৈতিক দলক নিৰ্বাচন কৰিছে অৰ্থাৎ যোগদান কৰিছে। গতিকে বলক ভিডিঅ' আৰম্ভ কৰোঁ। যতীন দাই বিজেপি দলত যোগদান কৰিছে আৰু যতীন বৰাৰ পিছত আমি ক'বলৈ লৈছোঁ কৃষ্ণমণি চুতীয়া বিষয়ে, এখেতেও ভাৰতীয় জনতা পাৰ্টী অৰ্থাৎ বিজেপিত যোগদান কৰিছে। বিদ্যাসাগৰে যোগদান কৰিছে বিজেপি দলত আৰু এখেতৰ পিছত আমি ক'বলৈ লৈছোঁ আমি বৰুৱা বিষয়ে, আৰু এখেতৰ কথাটো সকলোৱে জানে, এখেতে বিজেপিত যোগদান কৰিছে। জনপ্ৰিয় ছিংগাৰ সীমান্ত শেখৰে বিজেপিত যোগদান কৰিছে আৰু অন্য এক জনপ্ৰিয় ছিংগাৰ বাবু বৰুৱাই কংগ্ৰেছত যোগদান কৰিছে। কণ্ঠশিল্পী নেকিবে কংগ্ৰেছত যোগদান কৰিছে। আকাশদ্বীপে বিজেপিত যোগদান কৰিছে। অসমৰ কিছুসংখ্যক শিল্পী যেনে ৰিম্পী দাস, জনপ্ৰিয় গায়িকা প্ৰিয়ংকা ভঁৰালী, এখেতলোকে এতিয়ালৈকে স্পষ্ট কৰা নাই কোনটো ৰাজনৈতিক দলত যোগদান কৰিব। অসমৰ অভিনেত্ৰী আশা বৰদলৈও বিজেপিত যোগদান কৰিছে। জনপ্ৰিয় ছিংগাৰ নীল আকাশ আৰু আমাৰ সকলোৱে মৰমৰ ছিংগাৰ জুবিন দা কোনটো ৰাজনৈতিক দলত যোগদান কৰিব তেখেতলোকে কোৱা নাই। তেখেতলোকে কৈছে মাত্ৰ শিল্পী হৈয়ে থাকিম। ঠিক সেইদৰে ৰবি শৰ্মা, বৰষাণী বিষয়া, দীপলিনা ডেকা বাইদেউ ঠিক সেইটোৱে মন্তব্য কৰিছে। গতিকে বন্ধুসকল, ভিডিঅ'টো লৈ কোনো কণ্ট্ৰভাৰ্চি নকৰিব। এইটো এটা জানিবলগীয়া কথা যে আমাৰ শিল্পীসকলে কোনটো ৰাজনৈতিক দলত ছাপোৰ্ট কৰিছে বা যোগদান কৰিছে। গতিকে যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব। এই ভিডিঅ'ৰ পৰা এতিয়া বিদায় লৈছোঁ। আশা কৰিছোঁ আপোনালোকৰ সকলোৱে ভালে ঘৰত আহক তাকে কামনা কৰি ভিডিঅ'ৰ পৰা বিদায় লৈছোঁ। জয় অসম।